তিনিচুকীয়া জিলাৰ ডুমডুমা বন সংমণ্ডলৰ অন্তৰ্গত পেঙেৰিৰ তৰানী সংৰক্ষিত বনাঞ্চলৰ কাষৰ গাঁতৰ পৰা উদ্ধাৰ এটা বনৰীয়া হাতী। কালি নিশা পেঙেৰি সংৰক্ষিত বনাঞ্চলৰ মাজৰ তৰানী গাঁৱলৈ প্ৰৱেশ কৰা এটা পথৰ কাষৰ গাঁতত সোমাই পৰা বনৰীয়া হাতী এটাৰ জীৱন ৰক্ষা পৰে। গাঁতত সোমাই পৰা এই হাতীটো বন বিভাগ আৰু স্থানীয় ৰাইজে খান্দি খান্দি উদ্ধাৰ কৰিবলৈ সক্ষম হয়। অভিযোগ অনুসৰি পথ নিৰ্মাণ কৰা ঠিকাদাৰে অকৰ্তৃত্বশীলভাৱে পথৰ কাষত বৃহৎ বৃহৎ নলা খন্দাৰ ফলত বন্য হস্তীটো এইদৰে সোমাই পৰিছিল। স্থানীয় ৰাইজৰ সহযোগত খাটাংপানী ৰেঞ্জৰ বনাঞ্চলিক বিষয়া হীৰেন মেডকৰ নেতৃত্বত উদ্ধাৰ হয় এই হাতীটো। ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট, অসম আদিত্য।